জনহিত জনসেৱার্থে। এয়া অসম আৰক্ষীৰ মূল মন্ত্ৰ। কিন্তু কিমান জনতাৰ হিতৰ বাবে অসম আৰক্ষী, কিমান জনতাৰ হিতৰ বাবে কাম কৰে অসম আৰক্ষীয়ে, কাৰণ এই আত্মবাক্যহাৰীৰ বিপৰীত কাৰ্য সংঘটিত হ'ল বৰপথাৰ আৰক্ষী থানাত। গোচৰ দিবলৈ অহা লোকক আৰক্ষীয়ে দিলে ভাবুকি। ঘটনাৰ বিৱৰণ মতে গোলাঘাট জিলাৰ মইনাপাৰাৰ এটি পৰিয়ালে তেওঁলোকৰ ছোৱালীক জোঁৱায়েকে যৌতুক বিচাৰি মাৰধৰ কৰাৰ গোচৰ দিবলৈ আহিছিল বৰপথাৰ থানাত। ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ অনুপস্থিতিত ছোৱালীজনীয়ে গোচৰ দিলেহে ল'ম বুলি কৈ মাক দেউতাকক ভাবুকি প্ৰদান কৰি পৰিয়ালৰ লোকে এতিয়া গোচৰ ল'ব বিচৰা নাছিল সহ উপ পৰিদৰ্শক গোবিন্দ কাকতিয়ে। ঘটনাটো এনেকুৱা হ'ল, তিনিটা বজাৰ পৰা ছোৱালীজনীৰ মাক বৰমাক বাপেক আহি ইয়াত বহি আছিলে। আৰক্ষী উচ্চ পৰ্যায়ৰ বিষয়াসকল ইয়াত কোনো নাছিল, নথকাৰ কাৰণে ছটামান পাঁচটামান বজাত আৰক্ষী এজন বিষয়া আহি উপস্থিত হ'ল। তেওঁ হ'ল গোবিন্দ কাকতি। তেওঁ কেছটো ল'ব বিচৰা নাছিলে যে ছোৱালী যিজনী ছোৱালী ছোৱালীজনীয়ে কেছখন দিলেহে আমি ল'ম, বাপেক মাকে কেছ দিলে নলওঁ। তাৰপিছত ইতিমধ্যে যিহেতু ছোৱালীজনী এটা আবদ্ধ হৈ আছে, তাইক মাৰপিট কৰি বন্দী কৰি দিছে, তাইনো কেনেকৈ কেছ দিয়ে, যেনে তেনে ফোন কৰি বাপেক মাকক খবৰ দিছে। তাৰপিছত ইতিমধ্যে মই আহি পোৱাৰ পিছত তেখেতক খুব ৰিকুৱেষ্ট কৰিলোঁ যদিও গোবিন্দ কাকতিক, তেখেতে মানে এটা কথাই কৈছে যে ছোৱালীয়ে কেছ দিলেহে মই ল'ম, নহ'লে কেছ নলওঁ, যি হয় এতিয়া থাকিব ভি ডি পিয়ে ৰাতি তাত আনি থৈ দিব, ৰাতিপুৱা আমি আনিম। কিন্তু স্বামী হৰপুণা গগৈৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি প্ৰাণৰ মমতাত ওচৰৰ বাগানত লুকাই থকা ছোৱালীজনীক উদ্ধাৰ কৰাৰ পৰিৱৰ্তে ছোৱালীজনীৰ মাক দেউতাকক ভাবুকি প্ৰদান কৰা কাৰ্যই এতিয়া সকলোকে হতচকিত কৰি তুলিছে। কিন্তু গোবিন্দ কাকতিয়ে আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াক অৱগত কৰাৰ কাৰণে মোক থানাত ভৰাই থৈ ভাবুকি দিছে, বিভিন্ন ধৰণৰ অশ্লীল মন্তব্য গালি পাৰিছে, বা আৰু ছোৱালীজনীৰ মাক বাপেককো তেওঁ ভৰাই থৈ ভাবুকি ধমকি দিছে। কিন্তু আৰক্ষী ভাৰপ্ৰাপ্ত বৰপথাৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে বিষয়টো বুজ লৈ পেলাই তৎকালীন ছোৱালীজনীক উদ্ধাৰ কৰাৰ ব্যৱস্থাটো হাতত লৈছে, তেখেতক কিন্তু আমি ধন্যবাদ দিছোঁ। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ থানাত উপস্থিত হৈ ঘটনাৰ বুজ লৈ নিৰ্যাতিত ছোৱালীজনীক উদ্ধাৰৰ তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰে। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত খাৰুৱা গাঁৱৰ পৰা উদ্ধাৰ কৰা ছোৱালীজনীকো ভাবুকি প্ৰদান কৰে গোবিন্দ কাকতি নামৰ বিষয়াগৰাকীয়ে। যৌতুকৰ কাৰণে অত্যাচাৰ কৰি আছে, প্ৰায় তিনিমাহৰ পৰা ধৰি তাৰ অত্যাচাৰ বেছি হৈ গৈছে। যোৱাকালি তেওঁ ৰাতিপুৱাৰ পৰাই মোক অত্যাচাৰ কৰি আছে, মাৰপিট কৰি দা কোঠালৈ কাটিবলৈ খেদি ফুৰিছে। মই নিজৰ প্ৰাণ বচোৱাত মই বাগানত গৈ লুকাই আছিলোঁ। ৰাতিপুৱা মাহঁতক ফোন কৰিলোঁ, মাহঁতক ফোন কৰিলত মাহঁতি থানাত ৰিজহাৰ জজ কৰিলে। মোক আনিবলৈ যোৱা পুলিচসকলেও মোক ভাবুকি দিছে, ক'ত ক'ত দুখ পাইছা, ক'ত ক'ত কি কৈছা দেখুৱাব লাগে তেওঁলোকক। কোনে কৈছে? গোবিন্দ কাকতি, তেওঁক দেখুৱাব লাগে ক'ত ক'ত দুখ পাইছে, কৈছে এয়া মোক মানুহজনে মূৰত মাৰি এয়া গোটেই হেৰি কৰি দিছে দাহে গদিয়াই। তেওঁক দেখুৱাব লাগে ক'ত ক'ত ঘাইল হৈছে, ক'ত ক'ত কি নাই হোৱা, বেয়া ব্যৱহাৰ কৰিছে, বেয়া ব্যৱহাৰ কৰিছে বৰপথাৰ আৰক্ষী। এতিয়া বৰপথাৰ থানাত এজাহাৰ দিয়া হৈছে। গোবিন্দ কাকতিৰ দৰে ধুৰন্ধৰ আৰক্ষী বিষয়াৰ বাবেই এচাম সৎ আৰু দক্ষ আৰক্ষীকো জনতাই সন্দেহৰ দৃষ্টিৰে চাবলৈ বাধ্য হৈছে। গোচৰীয়া আৰু নিৰ্যাতিতক অসভ্য আচৰণ কৰি ভাবুকি প্ৰদান কৰা এইজন নিম্ন পৰ্যায়ৰ আৰক্ষী বিষয়াৰ ওপৰত উচ্চতম কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। সৰুপথাৰ পৰা পংকজ বৰা, ৰিপৰ্ট ৰিটছ টাইমছ।